Hey guys, welcome to my YouTube channel and this is me Hiren. I'm gonna like say the cocktail boy. So it's my first vlog. Hoy, aji aru ami eta eneka ta unknown place go asu juntu unknown place itale kono reveal korar nai. So tao hei place to goi kene keneka lage aru eta duta jonopriyo youtuber e mane jitu tare goi kene explore korise and aji amio jai kene explore koribo try korim and sao keneka lage. Au. And yeah, ride korar agote khore mask tu pini labo aru amar usor Rajita already ahi goise. Usor dal. তো রাইজা কেনে লাগি এক্সাইটেড হয় না একদম এক্সাইটেড এক্সাইটেড বলা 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 বল घर ऊल्स पाँच मिनट हवा ना मैं इतने रुकी गलो बस रुकी कारण प्लेस तो मैं जनप्रिय प्लेस है सानमारी और ये थर्ड लार्जेस्ट ने नजान कमेन्ट कर कह दी थर्ड लार्जेस्ट कि थर्ड लार्जेस्ट फ्लेग फ्लेग ना फ्लेग ना रास्ता ठीक ठाक आसे मानु बेहद है स्लिपरी हम पारे ब्लॉग करिबा ब्लॉग करिबा
ককটেল বয়, ককটেল বয় কি করি আছে এইবেলা, কি করি আছে গাড়ি টাইল সাফা করি। মোক ফিল কৰি আছে যে যিটো প্লেচ নহয়, প্লেচটো ক'ব বিচাৰিছে। চ' নজানো কি হ'ব এতিয়া, চ' লেটছ গ' চাওঁ, অলপমান বিচাৰিব ট্ৰাই কৰোঁ, কাৰোবাক সুধিব ট্ৰাই কৰোঁ প্লেচটো বিচাৰি পাওঁ নে নাপাওঁ। চ' কি ক'ব আৰু, চ' স্কুটি হ'লে চ' স্কুটি আৰু ওপৰলৈ লৈ যাওঁ, নোৱাৰোঁ আৰু এইঘৰ পৰিলোঁ হয় অলপৰ কাৰণে, এইখিনি এইখিনি প্লেচটো বহুত স্লিপি হয়। চ' বৰষুণৰ দিনতটো ৰিস্ক লৈ আহিব লাগিব। চ' এতিয়া খোজকাঢ়ি যাওঁ, এতিয়া চাওঁ কি হয় আৰু ওপৰত সেই প্লেচটো আছেনে নাই। চ' আমাৰ পিছে পিছে যোনে যোনে আহিছিলে, যিমান মানুহ আহিছিলে, সিহঁতে চব বাইক লৈ কেনে গ'ল। অভিয়াছলি সিহঁতে কাপলছ আহিছে, বহুত কাপলছ আহিছে আৰু এনেকৈ আহিছে, ত' সিহঁতকতো খোজকাঢ়াব নোৱাৰে ন, আৰু আমি আৰু ছিংগল বান্ধ ভাই খোজকাঢ়ি যাম যাতে যাম। ইয়াতে আমাৰ নিঞ্জা টেকনিক দেখাব লাগিব, নিঞ্জা টেকনিকটো ষ্টেমিনা লো ডাউন হৈ গ'ল। আৰু এক প্ৰকাৰৰ দি ভালো কাম কৰিছোঁ, ইফেনে স্কুটি লৈ অহা নাই, স্কুটি যদি লৈ আহিলে হয় আহিবতো পাৰিলে হয়, কিন্তু যোৱাৰ সময়ত কিন্তু একবাৰ হ'লেও পৰিব লাগিলে হয়, হেৰি হ'ব কিন্তু একবাৰ হ'লেও প্ৰব্লেম হ'ব যোৱাৰ সময়ত। তাত ডাউন আছে ন, এই বেলেঞ্চ নাথাকে, আৰু ডাউনো আছে আৰু লগতে মানে আপোনাৰ ৰাস্তাবিলাক কেৰা জেগা। চ' আমি অলমষ্ট সেই প্লেচটো ভিজিট কৰিলোঁ, অলমষ্ট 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 ভিজিট কৰিলোঁ, আৰু যাব পাৰি মানে, বাট নাযাওঁ দিয়া, অলপ পিছত যাম। অঁ কেনেকুৱা লাগি আছে, য়েছ য়েছ, এইটো মেইন, এইবিলাক চাই থ'ব লাগে। বাকী ভিউ মজা, ভিউ মজা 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 ভিউ। চ' অ'কে, কৈ দিওঁ কাহিনীটো কি হ'ল, মই একচুৱেলি আপোনালোকক কোৱা নাই দিন, মই ব্লগ কৰিব পৰা ষ্টাৰ্ট কৰিলোঁ হঠাৎ। চ' কাহিনীটো এনেকুৱা হ'ল যে ঘৰত বহি বহি মোৰ ব'ৰ হৈ গৈছিলোঁ, ফাৰ্ষ্ট থিংটো মই ব'ৰ হৈ গৈছিলোঁ। চ' কি কৰিম আৰু, কৰিবৰ কাৰণে একো নাই, চ' ব'ৰ হৈ গ'লোঁ। চ' আৰু ইউটিউবত বহুত ব্লগ চাইও আছিলোঁ, বহুত ভিডিঅ' চাই আছিলোঁ ইউটিউবত, আৰু মানে কি ক'ম আৰু, বহুত ভিডিঅ' চিডিঅ' চাই আছিলোঁ আৰু আমনিও লাগি আছিলে, এণ্ড কিবা এক্সাইটমেণ্ট কৰিবও মন আছিলে। এণ্ড অলৰেডি মই আগতে ব্লগ চেনেল খুলিছিলোঁ, আগতে মই যি গতিকে ব্লগ চেনেল খুলিছিলোঁ, চ' ইমান চলা নাই আৰু, মোৰ তেতিয়া পৰীক্ষাও আছিলে, চ' মই ইমান গ্ৰ' নকৰিলোঁ, কি ক'ম আৰু। এতিয়া এতিয়া আৰু কি আৰু, এক্সাম দিও আছোঁ, এক্সাম দিও আছোঁ, লগত তাৰ মাজত ব্লগো বনাই আছোঁ, অলপমান এক্সাইটমেণ্ট লেভেলটো হাই কৰিবৰ কাৰণে বাছ। আৰু প্লেন কেনেকুৱা হ'ল এইটো, একচুৱেলি সেনেকৈ একো প্লেন হোৱা নাছিলে যে আজি আমি এইটো প্লেচতে আহিম, পাৰ্টিকুলাৰ এইটো প্লেচতে আহিম, সেনেকৈ একো প্লেন হোৱা নাছিলে। চ' কণ্টেণ্টো বিচাৰি আছিলোঁ মই, কি ব্লগ বনাম কি ব্লগ বনাম, সেনেকৈ কণ্টেণ্টো বিচাৰি আছিলোঁ। ত' মই মোৰ ফ্ৰেণ্ডক সুধিলোঁ ডেট কি কণ্টেণ্ট দিওঁ, সি ক'লে দিয়া কিবা চেলেঞ্জিং এণ্ড অল এইবিলাক কণ্টেণ্ট দিয়া, এণ্ড মই ভাবিলোঁ অ'কে। দেন মোৰ আৰু এটা ফ্ৰেণ্ড আছে জুপিতৰা দত্ত, তাৰ ইউটিউব চেনেল আছে, তাৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিম, আৰু জুপিতৰে যদি চাই আছা দে, খুট খুৰু চেনেল হয়, দেন অলছ' ইটছ অ'কে। চ' তাইকো সুধিলোঁ, এণ্ড তাই ক'লে যে যি মন যায় যি ভাল পোৱা সেইটোৱে কৰি দিয়া। চ' মই ভাবিলোঁ কি কৰোঁ কি কৰোঁ, দেন এণ্ড ইভিনিং ৰাজীৱ দা যে তেতিয়া যে আমাৰ লগত যে বাইকত যে ৰাইড কৰি আছিলে, তেখেতে মোক আহি কেনে ক'লে, ইভিনিং তেখেতে বাইকত দি আহি আছিলে, এণ্ড তেখেতে আহি কেনে ক'লে
দেট কেমেৰাটো দিবা নেকি সানডে তো মই মই ক'লোঁ কিয় লাগে কেমেৰাটো দেন মোক ক'লে কি অলপ ফুৰিব যাওঁ তো মই ভাবিলোঁ ক'ত ফুৰিব যায় আপুনি তো মই ক'লোঁ ক'ত ফুৰিব তেখেতে ক'লে যে য'ত জুবেৰহঁতে গৈছিলে তাতে ফুৰিব যাওঁ তো মই ক'লোঁ ঠিক আছে ক'ত বা জুবেৰহঁতে গৈছিলে তো সেনেকৈ এনেকৈ প্লেচটো ডিছকাছ হ'ল ডিছকাছ হোৱাৰ পিছত তো ময়ো ক'লোঁ ডেট অ'কে ময়ো যাওঁ ব'লা মই এটা কণ্টেণ্ট বিচাৰি আছিলোঁ চ' ভাবিলোঁ ডেট ময়ো কৰি দিওঁ তো ভাবিলোঁ ডেট ময়ো কণ্টেণ্ট কৰা ষ্টাৰ্ট কৰি দিওঁ আৰু তো আজি সেনেকৈ প্লেন হ'ল চাৰিটা বজাত উঠিলোঁ মই চাৰিটা বজাত উঠিলোঁ বৰষুণ দি আছে মই ভাবিছিলোঁ মই ভাবিলোঁ প্লেন কেঞ্চেল হ'ব আজি চ' সেনেকৈ একো প্লেন কেঞ্চেল নহ'ল ঠিক পাঁচটা বজাত পাঁচটা নবজাৰ আগে আগে বৰষুণ চৰষুণ কমি গ'ল আমি ৱেডাৰ চেক কৰি আছিলোঁ গুগলত তো ৱেডাৰ গুগলে কোৱা মতে দহটা বজালৈকে ৱেডাৰ ঠিক থাকিব দেন আকৌ বেয়া হোৱাৰ চান্স থাকিব পাৰে আমি সাতটা বজাৰ আগে আগে ঘৰ গৈ পাম চ' লেটছ চি আৰু ভিডিঅ'টো চাই থাকক আপোনালোকে যদি এনজয় কৰিছে দেন আপোনালোকে জানে কি কৰিব প্ৰথমবাৰ ব্লগ কৰি আছোঁ বহুত দিনৰ পিছত ব্লগ কৰি আছোঁ প্ৰথমবাৰ নহয় বহুত দিনৰ পিছত ব্লগ কৰি আছোঁ নাজানো ব্লগটো কি হয় বাছ চাই থাকক এনজয় কৰক অভিয়াছলি প্লেচটো এনজয় কৰি আছিলোঁ এণ্ড চোৱা বেক চাইডৰ ভিউ মই আপোনালোকক দেখাই আছোঁ অলপ পিছত দেখাই আছোঁ মই বেক চাইডৰ ভিউটো মজা ভিউ হয় মজা ভিউ আপোনালোকে আহিব পাৰে ইয়াতে ভিজিট কৰক অৱছম ফিলিং হ'ব আৰু যিমান পাৰে জলদি আহিব ট্ৰাই কৰক যিমান জলদি আহে দেন আপোনালোকে নেচাৰেল ভিউটো দেখা পাব লাইক এইটো ভিউটো চাওক আপোনালোকে জাষ্ট অৱছম এনেকুৱা ভিউ আহি কেনে গৰম গৰম চাহ অল ক্ৰেডিট গোজ টু দেম সিহঁতে একচুৱেলি ইয়াতে গৰম গৰম চাহ বনাবৰ কাৰণে চব যোগাৰ লৈ আহিছিলে চ' এনজয় কৰক ভিউ মই দেখাই আছোঁ টাইম হৈছে 6:47 এণ্ড অলপ আগতে ৰড আছিলে বাট এতিয়া কুঁৱলীয়ে হৈ গৈছে উল্টা উল্টা কুঁৱলী হৈ গৈছে যাবই মন যোৱা নাই বাট যাব লাগিব এতিয়া দহটা বজাৰ পিছত চাগে বৰষুণ দিব পাৰে আৰু বৰষুণ দিয়াৰ চান্স থাকিব পাৰে অ'কে যদি বৰষুণ দিয়ে দেন আমাৰ অলপমান প্ৰব্লেম হৈ যাব পাৰে বিকজ ৰাস্তা বহুত শ্লিপৰি বহুত শ্লিপৰি হয় ৰাস্তা অ'কে চ' আমি এতিয়া ওলাই যোৱাটো বেছি বেটাৰ প্ৰিফাৰ কৰোঁ যাব মন যোৱা নাই তাত যাব লাগিব আৰু কি কৰিম আৰু তো এন আমি ওলাই গ'লোঁ এতিয়া প্লেচ এৰিব মন নাই কিন্তু মজা লাগিছে আকৌ আহিম এইবাৰ আহিম ড্ৰোন লৈ আহিম মজা লাগিব যদি আহি কিনে যদি আপুনি মজা বুলি নকয়